মহানগৰীত কৰ্মৰত সাংবাদিক আৰু সংবাদ কৰ্মীসকলৰ একত্ৰ সংগঠন সমন্বয়ৰ উদ্যোগত মুকলি বিহুৰ আয়োজন দীঘলী পুখুৰীৰ পাৰত আয়োজন কৰা হৈছে সাংবাদিকৰ মুকলি বিহু পুৱা পতাকা উত্তোলনেৰে আৰম্ভ হোৱা কাৰ্যসূচীত হুঁচৰি জেং বিহু অন্যান্য গীত মাতেৰে মুখৰ হৈ পৰিছে দীঘলী পুখুৰীৰ পাৰ কৰ্মব্যস্ততাৰ পৰা কিছু অৱকাশ লৈ বিহুৰ আনন্দ লৈছে সাংবাদিকসকলে আমি সামগ্ৰিক পৰিৱেশ দেখি চাবৰ বাবে আমি পোনপটীয়াকৈ যাবলৈ বিচাৰিছোঁ প্ৰস্তুতি গগৈৰ কাষলৈ হয় প্ৰস্তুতি গগৈ আপুনি যিহেতু উপস্থিত আছে দীঘলী পুখুৰীৰ পাৰত আমি জানিব পাৰিছোঁ যে মুকলি বিহুৰ উপলক্ষে বিভিন্ন ধৰণৰ খেল ধেমালি বা প্ৰতিযোগিতাৰ আয়োজন কৰিছে কেনেকুৱা পৰিৱেশ আপুনি কি দেখুৱাব হয় ঋতুমণি যিহেতু সাংবাদিকসকলে বা সংবাদকৰ্মীসকলে বিভিন্ন ধৰণৰ উৎসৱ পাৰ্বণ তেওঁলোকে আচলতে কৰ্তব্যৰ বাবে উপভোগ কৰিব নোৱাৰে আৰু সেইবাবে 11 বছৰ ধৰি আচলতে এইদৰে গুৱাহাটীত থকা যিসকল আচলতে সাংবাদিক বা সংবাদকৰ্মী আছে তেওঁলোকে এনেধৰণে মুকলি বিহু আয়োজন কৰি আহিছে আৰু আজি সেই বিশেষ দিন আৰু আপোনালোকে দেখিছে যে এয়া যি আচলতে টেকেলি ভঙা প্ৰতিযোগিতা সেই টেকেলি ভঙা প্ৰতিযোগিতাৰ আয়োজন কৰিছে আৰু দেখিছে যে বিভিন্ন আচলতে যি আচলতে পেপাৰ আছে বা সমান্তৰালকৈ ইলেক্ট্ৰনিক মাধ্যম আছে তাৰ সাংবাদিকসকল আহিছে আৰু সকলোৱে এই যি ফূৰ্তি সেই ফূৰ্তিত আচলতে বা যি বিহু নৃত্য হ'ব বিহু গান হ'ব বিভিন্ন প্ৰতিযোগিতা অনুষ্ঠিত হৈছে এই প্ৰতিযোগিতাসমূহত অংশগ্ৰহণ কৰিব মই সামগ্ৰিক পৰিৱেশটো দেখুৱাইছোঁ ইয়াৰে মই অকণমান যদি পাৰোঁ তেনেহ'লে কথা পাতিবলৈ চেষ্টা কৰিম ঋতুপৰ্ণ দাস ছাৰ যিহেতু এই বিহুখনৰ সৃষ্টি আৰু এই বিহুখনৰ আপুনি গুৰি ধৰি আহিছে আজিৰ দিনটোত সকলো সংবাদকৰ্মী লগ হৈছে সকলোৱে ফূৰ্তি কৰিছে কি ক'ব বিচাৰে আমি 11 বছৰ আগতে যেতিয়া বিহুখন আৰম্ভ কৰিছিলোঁ তেতিয়া আমাৰ উদ্দেশ্য সেইটোৱে আছিলে যে যিহেতু সদা ব্যস্ত সাংবাদিকসকল 24x7 মন্দিৰৰ জীৱন তেওঁলোকৰ বিভিন্ন প্ৰতিভা আছে বা বিহু বুলি তেওঁলোকে ফুটি আছে তেখেতসকলৰ কাৰণে বছৰৰ এটা দিন সাংবাদিকৰ মুকলি বিহু আয়োজন কৰা হয় যাতে তেওঁলোকে নাচিব পাৰে গাব পাৰে আবৃত্তি কৰিব পাৰে আৰু একেলগে গোটেই সাংবাদিকখিনি বিভিন্ন মিডিয়া হাউচৰ সাংবাদিকসকলৰ এই এটা মাত্ৰ দিনত যাৰ কোনো TRP কম্পিটিশ্যন নাথাকে আগবঢ়াৰ কোনো কথা নাথাকে একেলগে বহি আমি চাহ জলপান খাব পাৰোঁ ফূৰ্তি কৰিব পাৰোঁ আমাৰ সেইটোৱে বিহুৰ দেখিছে আৰু আমি আৰু কথা পাতিব চেষ্টা কৰিম সেই বিষয়ে কথা পাতিব চেষ্টা কৰিম অকণমান যদি আগত যাব পাৰোঁ তেনেহ'লে কথা পাতিবলৈ চেষ্টা কৰিম যিহেতু ইতিমধ্যে পতাকা উত্তোলন আৰু স্মৃতি তৰ্পণ হৈ গৈছে আৰু যিহেতু DY জ্যেষ্ঠ সাংবাদিক প্ৰান্তি শইকীয়া নাগৰী আছে তেওঁৰ সৈতে কথা পাতিব চেষ্টা কৰিম মূৰৰ পৰা পাৰ হৈ যোৱা বুলি ক'ব পাৰি তেওঁলোকে আনক দেখুৱাই নিজে চাব নোৱাৰে নিজে উপভোগ কৰিব নোৱাৰে পূজা বিহু সকলৰ ক্ষেত্ৰত একে হয় কিছু বছৰৰ পৰা বিশেষকৈ দিগন্ত দাসৰ উদ্যোগত এই সংগঠনটোৱে এই সাংবাদিকৰ মুকলি বিহু নাম দি আৰু এই দীঘলী পুখুৰীৰ পাৰৰ পৰা সাংবাদিকসকলৰ মুকলি বিহুৰ পৰিৱেশ দেখুৱাৰ বাবে প্ৰস্তুতি গগৈ আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ।